হেল্লো বন্ধুসকল, মোৰ নাম হৈছে সাদিকুল ইসলাম আৰু আপোনালোকে চাই আছে মৰমৰ টেকনিকেল ইউটিউব চেনেলখন। বন্ধুসকল, আজি মই শিকাব ওলাইছোঁ যে HD থাম্বনেইল কেনেকৈ বনোৱা হয়। থাম্বনেইলৰ এটা কথা হৈছে যে আপোনালোকে যে ইউটিউবত ভিডিঅ' আপলোড কৰি দিয়ে, সেই আপলোড কৰা ভিডিঅ'বিলাকত বহুতৰ এনেকুৱা হয় যে ভিউজ বেছি নাহে, মানে ভিডিঅ'বিলাক বেছি নাচায় মানুহে। আপোনাৰ ভিডিঅ'বিলাক চোৱাৰ কথা হৈছে থাম্বনেইলৰ ওপৰত। আপোনাৰ যদি থাম্বনেইলখন ধুনীয়া হয়, আপুনি ভালকৈ সজাই পেলাই বনাব পাৰে, HD হিচাপত ক্লিয়াৰ কৰি পেলাই বনাব পাৰে, তেতিয়াহ'লে আপোনাৰ সেই থাম্বনেইলখনত মানুহে ক্লিক কৰিব আৰু ভিডিঅ'খন অ'পেন কৰিব। আপুনি যিমানেই ভালদৰে ভিডিঅ' নবনায় কিয়, যদি আপোনাৰ থাম্বনেইলখন ভাল নহয়, তেতিয়াহ'লে আপোনাৰ ভিডিঅ'টোত কোনেও ক্লিক নকৰিব। গতিকে তেতিয়াহ'লে আজি শিকি লওক যে HD থাম্বনেইল মানে এটা ধুনীয়াকৈ থাম্বনেইল কেনেকৈ বনোৱা হয়, আজি শিকি লওক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে যাব লাগিব আমাৰ পিকচাৰ আৰ্টত। মই পিকচাৰ আৰ্টৰ পৰা থাম্বনেইল বনাওঁ। আপুনি পিকচাৰ আৰ্ট নাথাকিলে ইনষ্টল কৰি লওক, আৰু থাকিলেতো বালি। প্ৰথমতে পিকচাৰ আৰ্টত সোমাই লওঁ। পিকচাৰ আৰ্টটো আমাৰ অ'পেন হৈ গৈছে। তাৰপিছত তলত চাওক, এটা প্লাছ চিন আছে, প্লাছ চিনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত মই ৱাল ফটোছৰ পৰা এটা ফটো লৈ লওঁ, মানে এটা ইমেজ লৈ লওঁ পিকচাৰ আৰ্টৰ পৰা। পিকচাৰ আৰ্টত মানে বনাবলৈ থাম্বনেইলটো এটা ফটো লৈ লওঁ। এডভাৰটাইজ আহিছে, নো থেংকছ। আমি এই পিকচাৰটো লৈ লৈছোঁ। ফ্ৰেণ্ডছ, আপুনি যদি থাম্বনেইল বনায়, আপুনি বেকগ্ৰাউণ্ডত এটা পিকচাৰ দি ল'ব। এই পিকচাৰটো বাৰু মই ডিছক্ৰিপশ্যনত লিংক দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এই পিকচাৰটো পূৰা থাম্বনেইল চাইজৰ আছে। থাম্বনেইলত থাম্বনেইল পিকচাৰটোত যিটো মানে এটা চাইজ থাকে, সেই চাইজৰ হিচাপত আছে। মই এই পিকচাৰটো লৈ লৈছোঁ, আপুনি ডিছক্ৰিপশ্যনৰ পৰা এই পিকচাৰটো পাৰিলে ডাউনলোড কৰি লৈ ল'ব যদি আপোনাৰ তাত নাই। তাৰপিছত মই ক'ত যাম, এনেকৈ বাওঁপিনে টানি দিলোঁ, তলৰ অপশ্যনকেইটা টানি দি পেলাই এড ফটো বুলি লিখা আছে, প্ৰথমতে তাত যাওঁ। তাত গৈ পেলাই মই কি কৰিম, এটা ফটো দিম। আপুনি যিকোনো থাম্বনেইল বনাই তাতে এটা ফটো দিব, এনেকুৱা এটা ফটো দিব যাতে ফটোটো চাই পেলাই ভাল লাগে। যিহেতু মই ইয়াত ডিম্পু বৰুৱাৰ এটা ফটো দি দিছোঁ, দি পেলাই এড ওৱানত মাৰি দিছোঁ, এইটো আহিছে। অহাৰ পিছত আকৌ অপশ্যনকেইটা বাওঁপিনে টানি দিয়ক। টানি দিয়াৰ পিছত একদম লাষ্টত চাওক, ফ্ৰী ক্ৰপ বুলি লিখা আছে, তাতে ক্লিক কৰি দিয়ক। আৰু চাওক, ইয়াত এটা প্ৰফাইল লগো আছে, এটা মানুহৰ ছবিৰ নিচিনা এটা লগো আছে, এই লগোটোত ক্লিক কৰি দিয়ক। আৰু অলপ সময় অপেক্ষা কৰক, আপোনাৰ ফটোটো PNG হিচাপে গৈ পেলাই তাতে বহি যাব। অলপ সময় অপেক্ষা কৰক। বেছি সময় নালাগে, অলপ সময় লাগে হ'লে মানে নিজে নিজে এই পিকচাৰটো কাটি পেলাই গৈ পেলাই তাতে বহি যায়। হাতেৰে মানে পিকচাৰটো কাটিলে তেৰা বেকা হৈ যায়। এচা সুন্দৰ হিচাপে ধুনীয়া হৈ পেলাই পিকচাৰটো এনেকৈ কাটি গৈছে। এতিয়া ফটোখন চাওক, পূৰা ৰঙা হৈ গৈছে আৰু বেকগ্ৰাউণ্ডটো যেনেকৈ আছিলে তেনেকৈ আছে। অকল মানুহটো ফটোটো মানে ফটোটোত মানুহটো পূৰা ৰঙা হৈ গৈছে PNG-ৰ কাৰণে। এতিয়া আমি ওপৰত থকা এই চিনটোত ক্লিক কৰিব লাগিব, চুকত থকা। কৰাৰ পিছত আকৌ আমি ইয়াত ছেভত ক্লিক কৰি দিব লাগিব। ছেভত ক্লিক কৰি দিছোঁ, চাওক ফটোটো ইয়াত ধুনীয়াকৈ আহি গৈছে কাটি পেলাই। ইয়াৰ পিছত আমি ফটোটোক যিকোনো এটা ছাইডত আমি এনেকৈ বহাই দিওঁ। বহাই দিলোঁ। বহাই দিয়াৰ পিছত আকৌ আমি ওপৰত থকা সেই শুদ্ধ চিনটোত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত এতিয়া আমাৰ তাতে কিবা লিখিব লাগিব। লিখাৰ কাৰণে আমি আকৌ তলপিনে চাম, টেক্সট বুলি ক'ত লিখা আছে, এয়া টেক্সট। এই টেক্সটত ক্লিক কৰিম। ক্লিক কৰি দিয়াৰ পিছত ইয়াত লিখিম যে HD থাম্বনেইল কেনেকৈ বনোৱা হয়। ইয়াৰ কাৰণে আমি এটা ডাঙৰ হাতৰ H আৰু D ল'লোঁ, লৈ পেলাই এতিয়া লিখি দিওঁ যে থাম্বনেইল। HD থাম্বনেইল এইখিনি লিখিছোঁ, তাৰপিছত বাৰু বাকীখিনি লিখিম। লিখি পেলাই আকৌ শুদ্ধ চিনটোত ক্লিক কৰি দিলোঁ। তাৰপিছত আমি লিখাটো অলপমান ডাঙৰ কৰিলোঁ, ডাঙৰ কৰি তলপিনো অলপ ডাঙৰ কৰি দিছোঁ। ডাঙৰ কৰি দিয়াৰ পিছত লিখাখিনি ইয়াতে ৰাখি দিলোঁ। ৰাখি দি পেলাই এতিয়া কালাৰ লওঁ আমি।
কালারটো লবলৈ গ'লে আমি এটা যিটো কালাৰ আমাৰ পছন্দ সেই পছন্দ হিচাপে মানে থাম্বনেইলত যিটো কালাৰ ভাল হ'ব সেই কালাৰটো আমি ল'ম। মই বাৰু এই হালধীয়া কালাৰটো লৈছোঁ। লোৱাৰ পিছত আকৌ চাওক তাত লগতে লিখা আছে ষ্ট্ৰক। ষ্ট্ৰকত গৈছোঁ, গৈ পেলাই আমি কোলাই দি দিছোঁ আৰু দি পেলাই এমাউণ্টটো অলপমান বঢ়াই দিছোঁ এইটো যাতে অলপ এইচ ডি ডিজাইনত হৈ যায় লিখাটো। তাৰপিছত আমি তাৰ লগতে যাম, লগতে একদম মানে লাষ্টত যিটো অপশ্যন আছে বেণ্ড বুলি, এই বেণ্ডত ক্লিক কৰিলোঁ। ক্লিক কৰি এইটো অলপমান বঢ়াই দিলোঁ, মানে অলপমান কমাই দিলোঁ। কমাই দি পেলাই লিখাটো ইয়াতে আমি ৰাখি দিলোঁ আৰু এইটো অলপ বঢ়াই দিলোঁ আখৰৰ হেৰিকেইটা। বঢ়াই পেলাই আমি ইয়াতে ৰাখি দিওঁ। আমি এই চেণ্টাৰ হিচাপে ইয়াত ইয়াত ৰাখি দিলোঁ এই চেণ্টাৰ হিচাপে। ৰাখি দিয়াৰ পিছত এইটো এটা ৰাউণ্ড হিচাপত হৈ গ'ল লিখাটো। তাতে তলত লিখিম আমি এতিয়া কেনেকৈ বনোৱা হয়। আকৌ শুদ্ধ চিনত ক্লিক কৰি দিলোঁ, আকৌ টেক্সট গ'লোঁ। টেক্সটোত গৈ পেলাই এতিয়া লিখিম এইচ ডি থাম্বনেইল বুলি লিখিছোঁ। এতিয়া আমি লিখিম যে কেনেকৈ বনোৱা হয়। কেনেকৈ বনোৱা হয় এইখিনি লিখিলোঁ। লিখি পেলাই আকৌ শুদ্ধ চিনটোত ক্লিক কৰিলোঁ। ক্লিক কৰি পেলাই তাৰ তলতে বহাই দিওঁ। অলপমান সৰু কৰি দিওঁ। এতিয়া আমি এই লিখাটো ইয়াত ৰাখি দিছোঁ। ৰাখি পেলাই আকৌ আমি কালাৰত যাম। লগতে কালাৰত গৈ পেলাই আকৌ আমি সেই কালাৰটো ছিলেক্ট কৰিম হালধীয়াটো। তাৰপিছত আকৌ গ'লোঁ ষ্টকত। ষ্টকত গৈ পেলাই কোলাটো দি দিলোঁ। দি পেলাই আকৌ আমি এইটো অলপমান বঢ়াই দিলোঁ এমাউণ্টটো। এতিয়া মানে সুন্দৰকৈ ধৰিব পৰা যায় এইচ ডি থাম্বনেইল কেনেকৈ বনোৱা হয়। এনেকৈ কৰিছোঁ। কৰাৰ পিছত এতিয়া আমি আকৌ এই শুদ্ধ চিনটোত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত আমি আৰু এটা ফটো ল'ম। এতিয়া ইমেজত গৈ এড ফটোত গৈ পেলাই এড ফটোত গৈছোঁ। গৈ পেলাই আমি এটা আৰু এটা থাম্বনেইল ল'ম। এতিয়া মানে এটা থাম্বনেইল ল'ম, এইটো থাম্বনেইলেই বাৰু লৈ লৈছোঁ। লৈ পেলাই এড ওৱানত ক্লিক কৰি দিছোঁ। এইটো এটা বৰ্ডাৰ দিব লাগিছিলে, বৰ্ডাৰ এটা দি লওঁ। এনেকৈ দিছোঁ। দিয়াৰ পিছত বৰ্ডাৰটোত এটা কালাৰ দি দিওঁ, সেইটো মই ৰঙা দি দিছোঁ। সেইটো এটা কালাৰ দি দিওঁ এনেকৈ বগা। তাকো শুদ্ধত মাৰি দিছোঁ। এতিয়া আমি এইটো এডজাষ্ট কৰি পেলাই বহাই দিওঁ। সুন্দৰকৈ বহি গৈছে। এইচ ডি থাম্বনেইল কেনেকৈ বনোৱা হয় তাৰ তলতে আমি এটা থাম্বনেইলটো দি দিছোঁ। এতিয়া আমাৰ আৰু এটা কাম আছে। শুদ্ধ চিনটোত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এতিয়া আমি তলপিনে যাব লাগিব। ব্ৰাছ বুলি অপশ্যনটোত যিটো ব্ৰাছেছ বুলি লিখা আছে তাতে ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এতিয়া আমি এটা ব্ৰাছ ল'ব লাগিব। ব্ৰাছটো লোৱাৰ কাৰণে আমি এইটোতে আহি গৈছোঁ, প্ৰথমটোত আহি গৈছোঁ। তলত এটা চিন আছে, এইটো চাইজটো কমে আছে, আছে ঠিকে আছে, চাইজটো কমে আছে। তাৰপিছত বগাটো আছে, এইটোও ভালে আছে। এতিয়া আমি ফটোটো ডাঙৰ কৰোঁ বাৰু। ডাঙৰ কৰি পেলাই তাৰ চাৰিওপিনে এটা বৰ্ডাৰ দিব লাগিব আমাৰ। এতিয়া বৰ্ডাৰ এটা দি দিওঁ ধুনীয়াকৈ, মানে এটা বৰ্ডাৰ দি দিলেই হয়। চাৰিওপিনে দি এটা বৰ্ডাৰ দি দিয়াটো ভাল হয়।
মই বাৰু জলদি জলদি বৰ্ডাৰটো দি লওঁ, ভিডিঅ'টো পজ। চাৰিওপিনে আমাৰ বৰ্ডাৰটো দি দিয়া হ'ল। এতিয়া চাওক আপুনি থাম্বনেইলখন চাই পেলাই কিমান ভাল লাগিছে, কিমান এটা ধুনীয়া লাগিছে থাম্বনেইলখন চাই পেলাই। ফ্ৰেণ্ডছ, আৰু এটা কথা, ডিম্পু দাৰ ফটো দিয়াৰ কাৰণে প্লিজ বেয়া নাপাব, মই মানে নিজৰ ফটো নহয় বেলেগৰ ফটো দি পেলাই আপোনাক থাম্বনেইল বনাই পেলাই দেখুৱাইছোঁ। এতিয়া আমাৰ কথা হৈছে যে থাম্বনেইলটো ছেভ কৰোঁ কেনেকৈ, ছেভ কৰাৰ কাৰণে ওপৰত থকা চুকত এই চিনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপুনি এডভাৰ্টাইজ আহিছে, আপুনি পুৰণ চিনত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপুনি আকৌ গেলাৰীত মাৰি পেলাই ছেভ কৰি দিয়ক। এতিয়া আমাৰ থাম্বনেইলটো ছেভ হৈ গৈছে। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই পেলাই যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, আৰু এটা শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি পেলাব, এনেকুৱা ভিডিঅ' সদায় পাবলৈ হ'লে। ফ্ৰেণ্ডছ, মোৰ চেনেলত জলদিকে জলদি 100 ছাবস্ক্ৰাইবাৰ কৰি পেলাওক, আৰু মই 100 ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত এটা গিভৱে দিম। তো কাৰ ভাগ্যত পৰে কোনো ঠিক নাই, সেইকাৰণে জলদিকে জলদি আপোনালোকে 100 ছাবস্ক্ৰাইবাৰ কৰি পেলাওক। থেংক ইউ, আজিলৈ ইমানেই। আগলৈ ভিডিঅ' পাই থাকিব সদায়, এনেকৈ মোৰ ভিডিঅ'কেইটা চাই থাকক। ধন্যবাদ।